नमस्कार आरम्भ लैसो ईशा निज़र विशेष अनुष्ठान इतिहास पृष्ठा आज तुम जो प्रकृत निजर चरित्र गढ़ी जीवन में सफलता लाभ विचारिशा तेन्ते तुम दूटा कथार विचार तुम सदा करा सैया हल कम तुम साध्यर भर और कमबूर कम साध्यर अतीत तुम भले बेये मानु तुमक समालोचना समालोचनार भय तुम अकमण्य बहि नाथकबा प्रिय दर्शक आज इंगराजी 2021 सेप्टेम्बर অসমীয়া লেখেৰে 1942 চনৰ ভাদ মাহৰ 16 তাৰিখ শুক্ৰবাৰ আজি অভিৰুচি ক্ৰিয়া দিৱস অর্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিন 1905 চনৰ আজিৰ দিনটোতে বিশিষ্ট স্বাধীনতা সংগ্ৰামী তথা জাতীয়তাবাদী নেতা কমলাবতী ত্ৰিপাঠীৰ জন্ম হৈছিল আজিৰ আইনমন্ত্ৰী সুৰেন্দ্ৰনাথ মেধিৰ মৃত্যু হৈছিল আজিৰ দিনটোতে সংযুক্ত মুক্তি বাহিনী অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ মাজত ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰিত হৈছিল 1999 চনৰ আজিৰ দিনটোতে ভীৰু ভূঞাৰ দেহাৱসান ঘটিছিল 1937 চনৰ আজিৰ দিনটোতে ব্ৰুছেলত বিশ্ব শান্তি সন্মিলন আৰম্ভ হৈছিল 1898 চনৰ আজিৰ দিনটোতে ৰাজনৈতিক সাংবাদিক লেখক আবুল মনসুৰ আহমেদৰ জন্ম হৈছিল 1856 চনৰ আজিৰ দিনটোতে লুইচ হেনৰী ছালিভানৰ জন্ম হৈছিল ১৯০৫ চনৰ আজিৰ দিনটোতে নিউজিলেণ্ডৰ ক্ৰিকেটাৰ জন মিলছৰ জন্ম হৈছিল ১৮৬৬ চনৰ আজিৰ দিনটোতে কাৰ্ল মাৰ্কছৰ নেতৃত্বত জেনেভাত আন্তৰ্জাতিক শ্ৰমজীৱী সংঘৰ প্ৰথম কংগ্ৰেছ অনুষ্ঠিত হয় ১৯৯৮ চনৰ আজিৰ দিনটোতে ভাৰতীয় বাঙালী চলচ্চিত্ৰৰ অভিনেতা অনুপ কুমাৰৰ মৃত্যু হৈছিল ২০১৮ চনৰ আজিৰ দিনটোতে বাংলাদেশৰ মুক্তিযুদ্ধৰ বীৰাংগনা ৰমা চৌধুৰীৰ মৃত্যু হৈছিল ১৭৮৩ চনৰ আজিৰ দিনটোতে পেৰিছত গ্ৰেট ব্ৰিটেইন আৰু আমেৰিকাৰ মাজত এক শান্তি চুক্তি স্বাক্ষৰিত হৈছিল ইতিহাসত এই চুক্তিক পেৰিছ চুক্তি বুলি জনা যায় ১৯৬৪ চনত মালয়েছিয়াই জৰুৰী অৱস্থা জাৰি কৰে আজিৰ দিনটোতে ২০০৭ চনত ভাৰতীয় বঙালী পদাৰ্থবিদ অশেষ প্ৰসাদ মিশ্ৰৰ মৃত্যু হৈছিল আজিৰ দিনটোতে ১৯৯০ চনৰ আজিৰ দিনটোতে অষ্ট্ৰেলিয়াৰ ক্ৰিকেটাৰ পল ষ্টাৰ্লিঙৰ জন্ম হৈছিল ১৯৪৩ চনৰ আজিৰ দিনটোতে মার্কিন অভিনেত্রী আৰু মডেল ভেলেৰী পেইনৰ জন্ম হয়
প্রিয় দর্শক, এয়াই আছিল আজির দিনটির ইতিহাস। আজির দিনটির সকলোরে মঙ্গল কামনার আজির খণ্ডটির মই মনীষাই বিদায় লৈছো। সাবলৈ নাপাহৰিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজির দিনটো। ধন্যবাদ।